আজি ডিব্ৰুগড়ত অনুষ্ঠিত হৈছিল ৰাইজৰ দলৰ বিশেষ বৈঠক। ৰাইজৰ দলৰ বিশেষ বৈঠকত অংশগ্ৰহণ কৰে শিৱসাগৰ সমষ্টিৰ বিধায়ক তথা ৰাইজৰ দলৰ নেতা অখিল গগৈ। ডিব্ৰুগড়ত এইদৰে অনুষ্ঠিত ভৱনত অখিল গগৈ ভাষণ দিয়া দেখা যায়। তাৎপৰ্যপূৰ্ণ কথা এই যে আজি অখিল গগৈৰ জন্মদিন। জন্মদিবসৰ দিনাই এইদৰে এখন দলীয় সভাত অংশগ্ৰহণ কৰে অখিল গগৈ। অখিল গগৈ পৰৱৰ্তী সময়ত কয় বিজেপিক টাৰ্গেট হিচাপে লৈছে ৰাইজৰ দলে। ক'ব খুজিছোঁ যে আজি ৰাইজৰ দলে আমি যোৰহাট কি কয় ডিব্ৰুগড় জিলা কমিটিখন আমি পুনৰ গঠন কৰিলোঁ। শক্তিশালী কমিটি এখন গঠন কৰিছোঁ যাতে আমি 2024 চনত আমি যাতে বিজেপিক লোকসভাত পৰাজিত কৰিব পাৰোঁ আৰু 2026 চনত যাতে আমি সঁচাকৈ ঐক্যবদ্ধভাৱে বিজেপি দলক অসমৰ শাসনৰ পৰা আচলতে বিতাড়িত কৰিব পাৰোঁ। বিজেপিয়ে অসমৰ কিমান ডাঙৰ ক্ষতি কৰিছে অসমৰ প্ৰত্যেকজন মানুহে লাহে লাহে উপলব্ধি কৰিছে। এহাতেদি আমি দেখিবলৈ পাইছোঁ যে আমাৰ ৰাজ্যখনক সম্পূৰ্ণৰূপে দিল্লীৰ ওচৰত একদম বিক্ৰী কৰি দিয়াৰ নিচিনা কৰি দিছে বিজেপি দলে। এক দেশ এক শাসন ব্যৱস্থা, এক দেশ এক ভাষাৰ নামত, এক দেশ এক সংস্কৃতিৰ নামত আমাৰ সকলো ধৰ্ম সংস্কৃতি ভাষা সববিলাক হ্যাঁ একদম তৃতীয় শ্ৰেণীৰ পৰা আপোনাৰ হিন্দী আৰু ইংৰাজী ষ্টাৰ্ট কৰিছে হ্যাঁ। এনেকৈ অসমীয়া জাতিটোৰ বিৰুদ্ধে বিজেপিয়ে অৱস্থান লৈছে, গতিকে ইয়াক আমি মানে ইয়াক আমি পৰাভূত কৰিব লাগিব। কংগ্ৰেছৰ ফালৰ পৰা বাৰে বাৰে কোৱা হয় যে এ আই ডি এফ দলটো হিমন্ত বিশ্ব দল, কিয়নো এ আই ডি এফৰ নেতা বদৰুদ্দিন আজমলৰ ভাতৃ সিৰাজুদ্দিন আজমলে হিমন্ত বিশ্ব শৰ্মাক শ্ৰেষ্ঠ মুখ্যমন্ত্ৰী বুলি অভিহিত কৰিছিল। বদৰুদ্দিন আজমলে দবকাৰ এখন সভাত অংশগ্ৰহণ কৰি কয় যে সিৰাজুদ্দিন আজমলে প্ৰকৃততে কোনো ভুল কথা কোৱা নাছিল। সিৰাজুদ্দিন আজমলে কি প্ৰসংগত হিমন্ত বিশ্ব শৰ্মাক শ্ৰেষ্ঠ মুখ্যমন্ত্ৰী বুলি কৈছিল সেই বিষয়ে আজি ব্যাখ্যা আগবঢ়াইছে বদৰুদ্দিন আজমলে। চিৰাজ ভাই কৈছে যিটো ইচ্ছা হেমন্ত বিশ্ব শৰ্মা বহুত বঢ়িয়া মানুহ, বহুত ভাল মানুহ, বহুত ইফেক্ট মাত্ৰ ইমিডিয়েট মাত্ৰ ক'ব চিৰাজ ভাই এবাৰ কোৱা নাই আৰু 50 বাৰ ক'ব যেনে আজি 50 বছৰৰ পৰা শইকীয়া চাহৰ পৰা আজি আগৰ টপাত যে মানুহবিলাকে কৰি আছে কি স্মাগলাৰ নেকি, চোৰ নেকি, ডাকাইত নেকি, চুৰি কৰা নাই, কোনো ডাকাতি কৰা নাই, বিজনেছ কৰি আছে, শইকীয়া চাহৰ পৰা আৰম্ভ হৈছে, আত্ম ফেমিলিয়ে তাৰপিছত গগৈ চাহ আহিছে, চিৰাজ ভাইয়ে ইণ্টাৰনেশ্যনেল এটা কনফাৰেন্স কৰাইছে গুৱাহাটীত, ৰতুকুল চাহ মিনিষ্টাৰ আছিল, চল্ভ হোৱা নাই প্ৰব্লেম আৰু আজিলৈকে চল্ভ নাই। 50 বছৰৰ ভিতৰত কংগ্ৰেছে যে কামটো কৰিব পৰা নাই, যদি ডক্টৰ হেমন্ত বিশ্ব শৰ্মা বিদিনে এক সপ্তাহৰ পিছত এই কামটো হকে কৰি দিছে আমি কি গালি পাৰিম নেকি, আমি পাৰিম নেকি।